নমস্কাৰ এছকেপি এণ্টাৰটেইনমেণ্টৰ ফালৰ পৰা যি তিনিদিনীয়া কাৰ্যসূচীৰে আমি পৰম্পৰাগত সাজপাৰৰ ফটো প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলোঁ সেই প্ৰতিযোগিতাখনি আজি ফাইনেল ৰাউণ্ড আৰম্ভ কৰা হ'ব। হৈ যোৱা 5টা ৰাউণ্ডৰ পৰা সৰ্বাধিক কমেণ্ট পোৱা 6গৰাকীক আমি ফাইনেল ৰাউণ্ডলৈ নিৰ্বাচন কৰিছোঁ। ফাইনেল ৰাউণ্ডলৈ নিৰ্বাচিত হোৱা প্ৰতিযোগীসকলৰ ভিতৰত যি 3গৰাকী প্ৰতিযোগীয়ে সৰ্বাধিক কমেণ্ট লাভ কৰিব সেই 3গৰাকীক আমি প্ৰথম দ্বিতীয় তৃতীয় বিজয় হিচাপে আমাৰ চেনেলৰ ফালৰ পৰা ঘোষণা কৰিম। ফাইনেল ৰাউণ্ডৰ প্ৰতিযোগিতাখনিৰ কমেণ্টৰ সময়সীমা বান্ধি দিয়া হৈছে সন্ধিয়া 6 বজাৰ পৰা 8 বজালৈকে। ধন্যবাদ।